মৰ্নিং কি খবৰ বহুত দিনৰ মূৰত আৰু মই এটা নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি মই আছোঁ মোৰ এটা বন্ধুৰ ঘৰত সমৰে বহুত দিনৰ মূৰত লগ পালোঁ আৰু সি দুখন ধুনীয়া তাৰ ওচৰত বাইক আছে চ' আজি মই ভাবিলোঁ যে মই বাইকৰ এটা ৰিভিউ দিওঁ আৰু খুব ভাল বাইক Yamaha আৰু পুৰণা মানুহ বাইক চলোৱা মানুহ অসমৰ পৰা বাইক চলোৱা মানুহ আৰু ইয়াতো বঢ়িয়া বাইকখন লৈছে প্ৰথমতে মই বাইকখন দেখুৱাই লওঁ ঠিক আছে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্লিজ ছাবস্ক্ৰাইব জাজা বৰ্ষমান ধন্যবাদ মই বাইকখনৰ ওচৰলৈ আহিছোঁ এখন হ'ল বাইক মই ওচৰৰ পৰা দেখুৱাইছোঁ সলিড Yamaha বাইক 6 ষ্ট্ৰ'ক ইঞ্জিন বুলি কয় এখন MT-07 আৰু এইখন ইয়াত লঞ্চ কৰা বহুত দিনেই হ'ল আৰু আটাইতকৈ ভাল কথা যে এইখন ইণ্ডিয়াত লঞ্চ কৰিব এইবছৰৰ শেষৰ পিনে তো মই দেখাইছোঁ বাইকখন মেটেল প্ৰায় মেটেল আছে প্লাষ্টিক কমে ইউজ কৰিছে এনেকুৱা ধৰণৰ আৰু ইয়াত পুৰা কমপ্লিট LED ইউজ কৰিছে চেঞ্জ কৰি থ'ব পাৰি মই যিমান জানো 40 লিটাৰ পেট্ৰল হয় প্ৰায় 30 to 40 কিলোমিটাৰ যায় ইণ্ডিয়া ৰোডৰ কাৰণে কিমান যাব ক'ব নোৱাৰোঁ আৰু বিশেষ জনাম মই আপোনালোকক আৰু এয়া হ'ল জিত চলিহা নমস্কাৰ জিত চলিহা আমাৰ শিৱসাগৰ আৰু জিত কোৱাচোন কেনেকুৱা পাইছা তুমিতো বহুত আগৰ পৰাই বাইক চলোৱা বাইকখন বঢ়িয়া হয় অঁ মই আগৰ পৰা Yamaha চলোৱা আগতে RX 100 চলাইছিলোঁ অসমত থাকোঁতে ইয়াত আহি পেলাই বেলেগ ব্ৰেণ্ড চেষ্টা কৰিছিলোঁ কিন্তু Yamaha কাৰণে অলপ এটা ৰিলেশ্যনটো থাকে আগৰ পৰা আছে এতিয়া এইখন বহুত শুনিছিলোঁ MT-07 682cc বোলো চলাই চাওঁ কেনেকুৱা লাগে বঢ়িয়া বাইক অ'কে ভাল টৰ্ক আছে মেক্সিমাম স্পীড মই গৈছোঁ 135 বঢ়িয়া কিলোমিটাৰ একো প্ৰব্লেম নহয় বাইকখন ভাইব্ৰেশ্যন নাই অ'কে এইখন বাইক স্পেচিয়েলি হাইৱেত বেছি ভাল লাগে অ'কে মোৰ দেন চিটি আৰু পিছত যিজনে বহি যায় তেওঁ একো আনকমফৰ্টেবল ফিল নকৰে কিয়কি ভাইব্ৰেশ্যন নহয় আৰু ইটছ এ গুড ৰাইড যিমানেই বাইক হওক বা কাৰ হওক প্ৰথম কথা হ'ল ছেফটি যেতিয়া বাইক চলোৱা হয় তেতিয়া আমি ছেফটি গিয়াৰ পিন্ধো মই এতিয়া লং ড্ৰাইভত যাওঁ ভালকৈ মই গিয়াৰ পিন্ধো ফৰ দ্য ছেফটি হেলমেট গ্লভছ বিৰাট দৰকাৰী কাৰণ ইয়াত হাই টেম্পাৰেচাৰ ক্লাচ ব্ৰেক ধৰোঁতে গৰম হৈ থাকে ইণ্ডিয়াত হাইৱেত বঢ়িয়া চিটিৰ ভিতৰতো ছেফটিত লৈ পেলাই চলোৱাটো বিৰাট দৰকাৰী হয় ছটা গিয়াৰ আছে ছটা গিয়াৰ আগতে Yamahaত কেইটা গিয়াৰ আছিলে আগতে 4টা আছিলে এতিয়া 6টা এতিয়া তুমি যদি 6টা মানে লগোৱা তুমি কি ফিল পোৱা মানে কেনেকুৱা পোৱা মই জেনেৰেলি 120 ওপৰত গ'লে 6টাত স্মুথ যাব পাৰোঁ আচ্ছা অ'কে বাকী 100ৰ তলত গ'লে মই 5টাতে মোৰ হৈ যায় অ'কে বাট কিন্তু বাইকখনে যেতিয়া কষ্ট নাপায় মই অলপ ক্লাচ পেডেল ইউজ কৰি পেলাই স্মুথ কৰি থৈ দিওঁ বাইকখন আদাৰৱাইজ ইটছ এ বেড বয় ঠিকে আছে কিন্তু যিমানেই যি নহওক ছেফটি ইজ ভেৰি ইম্পৰ্টেণ্ট অ'কে আৰু তুমি কিমান দূৰ ড্ৰাইভ কৰিছা এখন লৈ পেলাই মই এখন লৈ পেলাই 300 কিলোমিটাৰ গৈছোঁ ইয়াৰ পৰা আবুধাবিৰ পৰা ঘূৰি আহিছোঁ অ'কে ইয়াৰ পৰা পাহাৰত গৈছোঁ ফুজিয়াৰাত অ'কে আমাৰ গ্ৰুপ এটা আছে গ্ৰুপৰ লগত যাওঁ আমি কমচে কম 35টা ল'ৰা আছোঁ বেলেগ বেলেগ বাইক অ'কে ফান ক'ত ছেফটি থাকে বন্ধু ইয়াত আছে এলব' শ্বল্ডাৰ বেক আচ্ছা তো এতিয়া গ্লভছ দৰকাৰ ইয়াত খুব কাৰণ গৰম আছে গৰমৰ কাৰণে মেটেলবোৰ গৰম হৈ যায় আৰু গ্ৰিপটো হ'ব পাৰে অ'কে মিছ হ'ব পাৰে চ' ইম্পৰ্টেণ্ট হয় যে পুৰা ছেফটি সদায় থাকক এইটো মানে বিৰাট হেভি মেটেল পৰিলেও একো নহয় তাৰমানে এইটো নাকল প্ৰটেক্ট কৰে পৰিলে আৰু হেলমেট 100% মাষ্ট অ'কে হেলমেট নহ'লে উঠিব নিদিয়ে ছেফটি প্লাছ মেণ্ডেটৰী আৰু আচ্ছা এতিয়া গাড়ীখন আমি বাইকখন আমি ষ্টাৰ্ট কৰিম ষ্টাৰ্টৰ মেইনলি চাউণ্ডটো গাড়ীৰ চাউণ্ডটো চাওক আপুনি
ভাল লাগিলে বাইকখন চাওঁচোন বাৰু মই এবাৰ বহি চাওঁ মজা বাইক দেই মজা লাগিলে কালি উঠিলোঁ অৱশ্যে অলপ গ'লোঁ বহুত বাইক আছে আমাৰ বন্ধুসকলৰ সকলোৰে মই বাইক অলপ ৰিভিউ দেখুৱাম এইখন এতিয়া প্ৰথম আশা কৰোঁ এইখন বাইক আকৌ ইণ্ডিয়াত ডেফিনেটলি চলিব বুলি আশা কৰিছোঁ যদিও পেট্ৰল কম দিয়ে কিন্তু মই গম পোৱা মতে এখন জাপানৰ পৰা ডাইৰেক্ট এনেকৈ পেক পিচ হৈ আহিব যিটো মানে ইণ্ডিয়াত লঞ্চ কৰিব এই বছৰ শেষৰ পিনে আজি যিমান পাৰোঁ মই এইটো ক'লোঁ আৰু চাই কেনেকুৱা লাগিলে আৰু ইণ্ডিয়াত কেনেকুৱা চলিব আপোনালোকে এটা মেছেজ লিখিব তলত ইয়াৰ পিছত আৰু এখন বাইক আছে জিতৰে আছে সেইখনৰ ওপৰতো কম তো ইণ্ডিয়াৰ পৰা মোৰ এজন কাজিন আহিছে মই এতিয়া চিনাকি কৰি দিম আৰু সবিশেষ জানিব বিচাৰিম এইখন বাইকৰ ওপৰত আৰু এয়া আহিছে বুমনৰ কি খবৰ ভাল কেনেকুৱা লাগিছে ডুবাইত ভাল লাগিছে খুব ভাল লাগিছে আহি বৰ ধুনীয়া জেগা আচ্ছা ডুবাইখন খুব চালো এনজয় কৰিলো আজি এতিয়া যামগে অ'কে তাৰ আগতে ভিডিঅ' এটা বনাই থৈ যাওঁ নহয় জানো বঢ়িয়া ডুবাইলৈ আহিছো ইণ্ডিয়ান বাইক এখন দেখি খুব ভাল লাগিলে তুমি যে ৰয়েল এনফিল্ডৰ হিমালয়ান বাইক 400cc অ'কে এই বাইকখন মানে ইণ্ডিয়াতো পপুলাৰ আছে ইয়াতো পপুলাৰ আছে ডুবাইতো ইণ্ডিয়াত এই বাইকখন কেনেকুৱা চলে ভাল চলে এইটো মানে মাউণ্টেইন বাইক অ'কে তো এইখন মানে বেছিভাগ হিল য়ং জেনেৰেশ্যনে মানে খুব ভাল পায় অ'কে তো নট ইভেন য়ং জেনেৰেশ্যন আজিকালি বয়সস্থ মানুহো ভাল পায় চলোৱাটো মই দেখিছোঁ গুৱাহাটীত দেখিছোঁ গোটেই আৰু বাইক ৰাইডাৰবিলাকৰ বহুত এটা হেৰি কৰি সিহঁতি পূৰা ৰাইড এটা দিয়ে ভাল ৰাইড মানে হেৰি কৰে তো এখন ফেমাছ বাইক আৰু ইণ্ডিয়াৰ মজা আৰু তুমি ইয়াত দেখি পেলাই কেনেকুৱা লাগিছে ইয়াত দেখিতো খুবেই ভাল লাগিছে ইয়াত ডুবাই নিচিনা জেগাত আহি পেলাই ইণ্ডিয়ান বস্তু দেখিলে ভালটো লাগিব অবভিয়াছলি অ'কে আৰু ইণ্ডিয়াতো মই এনে কথা তুমি ইণ্ডিয়াতো এখন বাইক দেখিছা হয় একেই নে ইয়াৰ মানে অলপ কিবা ডিফাৰেঞ্চ পাইছা তুমি এটা ডিফাৰেঞ্চ মানে অলপ এটা আছে মানে কোৱালিটিটো এক্সপৰ্ট কোৱালিটি হিচাপে ইয়াৰ হেৰিটো অলপ বেলেগকৈ বনাইছে অ'কে চ' মানে কম্পিট কৰিবৰ কাৰণে অ'কে ফৰেন হেৰিবিলাকৰ লগত বাইকবিলাকৰ লগত বঢ়িয়া আজিকালি ইণ্ডিয়াত মানে কি অসমত কেনেকুৱা ধৰণৰ বাইক চলে খুব আজিকালি এনফিল্ড চলে এনফিল্ড চলে বাকীটো হাৰ্লি ডেভিডছন আছে চবটো আছেই বাকী চব বাইক হোণ্ডা আছে আৰু বাকী ফৰেন বাইক বহুতো আছে কিন্তু এইখন এনফিল্ডখন আজি বহুত মাৰ্কেট লৈছে ৰয়েল এনফিল্ডৰ মানে হেৰিটো মাৰ্কেটটো ভাল আৰু বাইকত বঢ়িয়া চিচিটো বেছিকৈ চিচিটো কাৰণে শংকৰ বৰুৱাৰ আকৌ শিৱসাগৰত ধুনীয়া ছাৰ্ভিচ চেণ্টাৰ এটা আছে বাইক আহে মোৰ তাত বহুত বাহিৰৰ পৰা আহে ৰাইডাৰবিলাকে আহে বেলেগ ষ্টেটৰ পৰা আহে মাজতে আহিছিলে প্ৰায় 7-8খন চব ফৰেন হোণ্ডা চোণ্ডা বাইক BMW এইবোৰ আহি মোৰ তাত ৱাছ কৰি থৈ গৈছে আকৌ তাহাঁতি অৰুণাচল নাগালেণ্ড এইবিলাক ঘূৰি মেলি আহি আকৌ ৰিটাৰ্ণ টাইমতো আকৌ ৱাছ কৰিয়ে গৈছে মজা মানে ভাল পালে সেইটো কাৰণে আকৌ আহি পেলাই এটি গুগলত চাৰ্চ কৰি পেলাই আহিলে তোমাৰ কোনখিনিত আছিলে হেৰিটো মোৰতো এনে জিলিকনি S04 বুলি ফুকন নগৰত আছে শিৱসাগৰ খুব ফেমাছ এটা ব্ৰাঞ্চ আছে S06 জিলিকনি ডিব্ৰুগড়ত আছে আৰু বুমন আচলতে আৰু এটা ডাঙৰ কাৰণত সি ফেমাছ আগতে চেন্নাইত আছিলে চেন্নাইত থাকোঁতে এখন গাড়ী লৈ আহিছিলে মাৰুতি কাৰ 94ত তাৰ পিছফালৰ গ্লাছখনত বুমন বুলি ডাঙৰকৈ ষ্টিকাৰ এটা লগাই থোৱা আছিলে তো আমি দেখিলে চাওঁ আৰু তেতিয়া এইটো বস্তু ওলোৱাই নাছিলে অসমত নাছিলে এইটো চাউথত এইটো চেন্নাইত আছিলে চবৰে নামবিলাক লিখা থাকে গাড়ীখন তো মই তাত থকাৰ কাৰণে গাড়ীখনত লিখাই ল'বলগীয়া হৈছিলে বঢ়িয়া এইখন আকৌ ট্ৰান্সফাৰ কৰি লৈ গ'লোঁ গাড়ী আৰু বাইকৰ লগত আগৰ পৰাই তোমাৰ জড়িত একদম ন বঢ়িয়া সেইকাৰণে চাৰ্ভিচ চেণ্টাৰ খুলি লৈছে আৰু গাড়ীৰ লগত অকণমান মানে ভাল পাওঁ মানে আই লাভ তো ইয়াত আহি বহুত ধৰণৰ গাড়ীও দেখিছোঁ এইটো মানে ৱৰ্ল্ডৰ চব গাড়ীয়ে আছে অলমষ্ট মানে মই আজি মই 10 days হ'ল ইয়াত আহা বহুতখিনি ঘূৰিলোঁ ইয়াতে দেখিছোঁ যে বহুত গাড়ী মানে নতুন গাড়ী এতিয়া টেছলা চব আহিছে সেইটো আছেই বোলে আমাৰ তাত যোৱা নাই কিন্তু ইয়াত ভাল লাগিলে দেখি বঢ়িয়া তো গাড়ীখন এবাৰ ষ্টাৰ্ট কৰি আৰু চাউণ্ডটো চাওঁ কেনেকুৱা চ' বুমনে গাড়ীখন ষ্টাৰ্ট কৰি দিব চাউণ্ডটো তো মানে বাইকখনৰ চাউণ্ডটো মানে আমাৰ বুলেটৰ চাউণ্ডৰ নিচিনা নহয়
ধুনীয়া বাইক আৰু চলায়ো ভাল লাগিলে উঠিও ভাল লাগিলে আজি চলালো উঠিলোঁ খুব ধুনীয়া এখন একচুৱেলি মোৰ কাজিনৰ বাইক অঁ সেইকাৰণে সুমন অলছ' মোৰ কাজিনে হয় অঁ সেইটো কাৰণে এই মোক কোম্পানী দিলে ভাল লাগিলে আহিলে অহা দিনাখন নেক্সট ডে আহি পালেহি ভাল লাগিলে অঁ ভাল লাগিলে ফুৰি এতিয়াতো যাবলৈ হৈ গ'ল টাইম হৈ গ'ল অঁ ওলাব লৈছোঁ মোক কিমান দিনৰ মূৰত লগ পালা তোমাকতো বহুত বছৰ মূৰত লগ পাইছোঁ অঁ আই হেভ ফৰগট আই থিংক more than 10 years. More than 10 years, yes. I think 10 to 15 years. বঢ়িয়া লগ পাই ভাল লাগিলে অলপ টাইম অফিচৰ কাৰণে টাইমটো দিব নোৱাৰিলোঁ বেছিকৈ নাই একো নাই বহুত টাইম দিছা ডুবাই নিচিনা জেগাত তোমাৰ বিজি চিডিউলত বহুতখিনি সময় দিছা সেইটো কাৰণে ভাল লাগিলে বঢ়িয়া চবেই এনজয় কৰিলোঁ অ'কে ঠিক আছে অ'কে থেংক ইউ বাই থেংক ইউ বুমন বঢ়িয়া লাগিলে এইখন ৰয়েল এনফিল্ড বাইকখন কেনেকুৱা লাগিলে জনাব আৰু মেছেজ কৰিব আৰু ভিডিঅ'টো বেছি লম্বা নকৰোঁ থেংক ইউ ভেৰি মাছ আৰু বেছি নকৰোঁ জয় আসম